এই মুহূর্তত এটা ভাল খবৰ লৈছো। ইছলাম ধৰ্মী লোকসকলৰ পবিত্ৰ যি তেওঁলোকৰ এটা দিন শবে বৰাতৰ দিন ঘোষণা কৰা হৈছে 7 মাৰ্চত ইছলাম ধৰ্মী লোকসকলে পালন কৰিব পাৰিব শবে বৰাত। খবৰ লৈছো এই মুহূৰ্তত শবে বৰাতৰ দিন ঘোষণা কৰা হৈছে, পবিত্ৰ শবে বৰাতৰ দিন ঘোষণা কৰা হৈছে আৰু ইছলাম ধৰ্মালম্বী লোকসকলে 7 মাৰ্চৰ দিনটোত অনুষ্ঠিত হ'ব শবে বৰাত, তেওঁলোকে পালন কৰিব পাৰিব শবে বৰাত। শবে বৰাতৰ তাৰিখ ঘোষণা কৰিলে ইতিমধ্যে কেন্দ্ৰীয় হিলাল কমিটিৰ তৰফৰ পৰা এই কথা ঘোষণা কৰা হৈছে, 7 মাৰ্চৰ দিনটোত শবে বৰাত পালন কৰিব পাৰিব। মৌলানা শ্বেখ ফকৰুদ্দিন আহমেদ কাশ্মীৰীয়ে এই কথা ঘোষণা কৰিছে, পবিত্ৰ শবে বৰাতৰ দিন ঘোষণা কৰিছে। ইছলাম ধৰ্মী লোকসকলৰ বাবে এক ভাল খবৰ, কিয়নো এইবাৰ এপ্ৰিল মাহতে ৰমজান মাহ পৰিছে বুলি জানিব পৰা গৈছে। ৰমজান মাহ এইবাৰ এপ্ৰিল মাহতে ইছলাম ধৰ্মী লোকসকলৰ বাবে পালন কৰিব। তাৰে মাজতে তাৰ পূৰ্বে যি শবে বৰাত এক নিশা তেওঁলোকে দোৱা প্ৰাৰ্থনা কৰে, তেওঁলোকে যি নিয়ম নীতি আছে সেইসমূহ পালন কৰে, শবে বৰাতৰ দিন ঘোষণা কৰা হৈছে। এইবাৰ কেন্দ্ৰীয় হিলাল কমিটিৰ তৰফৰ পৰা দিন ঘোষণা কৰিছে যে 7 মাৰ্চৰ দিনটোত, মাজত কেইটামান দিন আছে মাত্ৰ, আৰু 7 মাৰ্চৰ দিনটোত ইছলাম ধৰ্মী যিসকল লোক আছিল তেওঁলোকে এতিয়া 7 মাৰ্চৰ দিনটোত পালন কৰিব পাৰিব পবিত্ৰ শবে বৰাতৰ ৰাতি। ৰাতি দেখিবলৈ পোৱা যায় হাজাৰ হাজাৰ ইছলাম ধৰ্মী লোকসকলে দোৱা কৰে, প্ৰাৰ্থনা কৰে আল্লাৰ ওচৰত, মূৰ দোৱাই তেওঁলোকে নামাজ আদায় কৰা দেখিবলৈ পোৱা যায়। আৰু ইছলাম ধৰ্মী লোকসকলৰ বাবে এয়া এক ভাল খবৰ বুলি ক'ব লাগিব, কিয়নো শবে বৰাতক লৈ কেন্দ্ৰীয় হিলাল কমিটিৰ তৰফৰ পৰা এই কথা ঘোষণা কৰা হৈছে। পবিত্ৰ শবে বৰাতৰ দিন ঘোষণা কৰা হৈছে, কেন্দ্ৰীয় হিলাল কমিটি অসমৰ তৰফৰ পৰা এই কথা ঘোষণা কৰিছে, 7 মাৰ্চত অনুষ্ঠিত হ'ব শবে বৰাত। শবে বৰাতৰ তাৰিখ ঘোষণা কৰিছে কেন্দ্ৰীয় হিলাল কমিটিয়ে। মৌলানা শ্বেখ ফকৰুদ্দিন আহমেদ কাছিমীয়ে এই কথা ঘোষণা কৰিছে। ৰাতি গৈ ভাৰতবৰ্ষৰ লগতে অসমতো পবিত্ৰ শবে বৰাত পালন কৰা হ'ব ইনশাআল্লাহ বুলি তেওঁলোকে এনেদৰে এখন প্ৰেছ বিজ্ঞপ্তিৰ জৰিয়তে এই কথা ঘোষণা কৰা দেখিবলৈ পোৱা গৈছে। শবে বৰাতৰ তাৰিখ ঘোষণা কৰিছে কেন্দ্ৰীয় হিলাল কমিটি অসমৰ তৰফৰ পৰা এই কথা ঘোষণা কৰা দেখিবলৈ পোৱা গৈছে। ইছলাম ধৰ্মাৱলম্বী যিসকল লোক আছিল তেওঁলোকৰ বাবে এক ভাল খবৰ, শবে বৰাতৰ পাছতে, শবে বৰাতৰ পালন কৰাৰ কেইটামান দিন পাছতে ৰমজান মাহ আৰম্ভ হয় আৰু এয়া প্ৰতিগৰাকী ইছলাম ধৰ্মী লোকসকলৰ বাবে এক ভাল খবৰ। 7 মাৰ্চত, 7 মাৰ্চলৈ মাজত মাত্ৰ কেইটামান দিন আছে আৰু কেইটামান দিন পাছতেই ইছলাম ধৰ্মী প্ৰতিগৰাকী লোকে 7 মাৰ্চত পালন কৰিব পাৰিব শবে বৰাত। সেইদিনাখন সেই শবে বৰাতৰ দিনটোত যিহেতু আল্লাৰ সন্মুখত, আল্লাৰ আগত দোৱা প্ৰাৰ্থনা কৰা দেখিবলৈ পোৱা যায়, নতুন নতুন ব্যঞ্জন ৰন্ধাও দেখিবলৈ পোৱা যায় আৰু তেওঁলোকে প্ৰতিগৰাকী লোকে আল্লাৰ সন্মুখত প্ৰতিগৰাকী লোকৰ মংগল কামনা কৰি দোৱা প্ৰাৰ্থনা কৰে। আৰু এইবাৰ 7 মাৰ্চত অনুষ্ঠিত হ'ব শবে বৰাত, চেণ্ট্ৰেল হিলাল কমিটি, কেন্দ্ৰীয় হিলাল কমিটিৰ তৰফৰ পৰা এই কথা ইতিমধ্যে ঘোষণা কৰিছে যে ভাৰতবৰ্ষৰ লগতে অসমতো শবে বৰাত পালন কৰিব 7 মাৰ্চত।